আৰু কিতাপৰ জৰিয়তে আমি অকণমান শিকিছিলোঁ, জানিছিলোঁ, সেইকাৰণে আজি অকণমান বাহিৰলৈকে গৈ কিবা এটা কৰিব পাৰিছিলোঁ। আজি মাননীয় সভাপতি মহোদয়, মাননীয় সুনীল চন্দ্ৰ বৰুৱাই কৈছে, কিছু সময় আগত আপোনালোকে নিশ্চয় গম পাইছে যে ল'ৰা ছোৱালীখিনিক আমি কেনেধৰণৰ গাইড কৰি আছোঁ, কোন পথে পৰিচালনা কৰি আছোঁ, এইখিনি কথা তেওঁ ব্যাখ্যা ৰাখিছে, নিশ্চয় শুনিছে। যা নহওক, আজি দেশৰ উন্নতি হৈছে, জাতিৰ উন্নতি হৈছে, সভ্যতাৰ বিকাশ হৈছে, তাৰ কাৰণে আমি ধন্য মানিছোঁ। ইয়াৰ সহযোগত অন্তৰে হৈছে কি, মাতৃসকল, আই মাতৃসকলে এইখিনি গাইড কৰিব লাগিব। মই ইয়াত দীঘলীয়া ভাষণ দিয়াৰ কোনো মানসিকতা নাই আৰু তেনেকুৱা ধৰণৰ মোৰ কথা কোৱাৰ বৰ বিশেষ হেৰি নাই, জ্ঞান নাই। তথাপি আমি আহ্বান জনাইছোঁ বিশেষকৈ ল'ৰা ছোৱালীখিনিক আৰু সংঘৰ যিখিনি ল'ৰা ছোৱালী আমাৰ আছে, সংঘৰ যিখিনি আমাৰ কৰ্মকৰ্তা আছে, তেখেতসকলক আমি অকণমান মাজে সময়ে শৈক্ষিক পৰিৱেশৰ ওপৰত আলোচনা বা তেনেকুৱা ধৰণৰ ইতিমধ্যে কৰি আহি আছে। এটা কথা নক'লে নহ'ব, আজি কেইবছৰমানৰ আগত এতিয়া সম্পাদক কোন আছিলে মই পাহৰিছোঁ এই মুহূৰ্তত, আমি ৰাজহুৱাভাৱে যিখিনি ল'ৰা ছোৱালী শিক্ষা দীক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি গৈ আছে, ফাৰ্ষ্ট ডিভিজন লেটাৰ তেনেকুৱা ধৰণৰ পাইছে, সম্বৰ্ধনা দিয়াৰ প্ৰস্তাৱ মই দিছিলোঁ আৰু সেই প্ৰস্তাৱ গৃহীত কৰি আজি ইতিমধ্যে সম্বৰ্ধনা দি আহিছে প্ৰতি বছৰে শিক্ষাৰ ক্ষেত্ৰত। আৰু কিছু কিছু ল'ৰা ছোৱালীক আমি এটা সময়ত মনত পৰে মোৰ, আমাৰ গাঁৱৰে ইয়াৰ নাম কি আছিল, ৰজত নেকি আছিল, ৰাকেশ, ৰাকেশ গুৰি যেতিয়া ফাৰ্ষ্ট ডিভিজন বা মেট্ৰিক পাছ কৰিছিল, তেতিয়া আমি গাঁৱৰ খেল সমিতিৰ ফালৰ পৰা 1,001 টকা দিবলৈ আমি সক্ষম হৈছিলোঁ। তেনেকুৱা ধৰণৰ ৰাইজৰ সহযোগিতাত তেতিয়া সভাপতি নন্দীৰাম বড়ো আছিল, সম্পাদক কোন আছিল এই মুহূৰ্তত মোৰ মনত নাই। যিসকল ব্যক্তি আমাৰ মাজত এতিয়াও আছে তেওঁলোকৰ ভূমিকা কিন্তু বহুত, আৰু মই ভাবোঁ যিখিনি আমাৰ বয়োজ্যেষ্ঠ ব্যক্তি আছে, এই বয়োজ্যেষ্ঠ ব্যক্তিসকলে কিন্তু কোনো দিনৰ বেয়া কথা কোৱা নাই। আজি আমাৰ মাননীয় মুক্তাৰাম বড়োদেৱে বাটত লোকলৈ ক'লে বাবা চলিটো স্কুলত দিছে নে নাই, এতিয়াও খবৰ কৰে। হা, মাননীয় আমাৰ এই স্বৰ্গীয় মোৰ দেউতা মাণিকান্ত স্বৰ্গীয়াৰী, তেখেতেও এটা সময়ত গাঁৱত ভূমিকা লৈছিল। আমি নাম ল'ব লাগিব মাননীয় স্বৰ্গীয় কনক চন্দ্ৰ বড়োদেৱৰ কথা, হা, মাননীয় আমাৰ টিমুৰাম বড়োদেৱৰ কথা আমি মনত ৰাখিব, মনত নাম ল'ব লাগিব। বিশেষকৈ আমাৰ ধৰ্মৰ ক্ষেত্ৰত আমাৰ কনক বৰদেউতা আৰু টিমুৰাম বড়োদেৱে যিখিনি ভূমিকা লৈ গ'ল, সেইখিনিতো তেওঁলোকক আমাৰ ধৰ্মীয় পদপ্ৰদৰ্শক আছিল। আমাৰ যেনেকৈ আজি নীলকান্ত বড়োদেৱে দীঘলীয়া আলোচনা দিব পাৰিছে, আমি তাৰ কাৰণে দুখিত হৈ ভাষাত ক'ব পৰা নাই, তাৰ কাৰণে আমি দুখিত, তেখেতো নিজৰ ভাষাত, আমাৰ নিজৰ ভাষাত, মাতৃভাষাত আলোচনা দিব পাৰিছে, তাৰ আমি তেওঁক ধন্য মানিছোঁ। তেনেকুৱা ধৰণৰ আমাৰ মাজৰ পৰা সেৱা যোৱাৰ কাৰণতে হওক ৰাইজে সকলোৱে জ্ঞাত আমাৰ জাতিৰ কিমান উন্নতি হৈছে, জাতিয়ে কিমান জাতীয়ভাৱে কিমান আগবাঢ়ি গৈ আছে। আমি আশা ৰাখিছোঁ আগন্তুক দিনত আপোনালোকৰ সহায় সহযোগিতা বা মৰম পালে আমাৰ ৰাইজখিনি আকৌ আগবাঢ়ি যাব। আমাৰ সুনীল বড়ো সভাপতিদেৱে কৈছে যে আমি যিখিনি কৰিব লাগিছিল সেইখিনি আমি কৰিব পৰা নাই, তাৰ কাৰণে আমি ধন্য মানিছোঁ। এনেকুৱা ধৰণৰ বাক পটুতা বা এনেকুৱা ধৰণৰ কাম উৎসাহী থকা দেখিছোঁ আজি ইমান সুন্দৰকৈ গাঁৱৰ ল'ৰা ছোৱালীখিনি আগবাঢ়ি গৈছে, গাঁৱৰ যুৱকচামে আগবাঢ়ি গৈছে, তাৰ কাৰণে মই ধন্য মানিছোঁ। এই চেগতে মই আমাৰ ৰমেন বড়োৰ কথা এটা কৈছিল সিদিনাখন, বোলে ছাৰে অকণমান গুৰুতে অকণমান গান গাই দিবি, গান এটা সময়ত গাইছিলোঁ যদিও এতিয়া বহুদিন গান গোৱা নাই, তথাপি গানৰ মাজত গানৰ প্ৰাণ আছে, গানে মানুহক উল্লাব পাৰে, গানে মানুহক শুহাব পাৰে, গানে মানুহক বহুত কিবা কিবি দিব পাৰে। তথাপি হেন যদিও নাই, তথাপি মই অকণমান এটা লাইন, মনত থকা এটা লাইন মই অকণমান গাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে অকণমান এটা হাততালি দিলে মই ভাল পাম, সকলোৱে এটা হাততালি দিয়ক। যা নহওক, মই গানটো অকণমান গাইছোঁ, আপোনালোকে আমাৰ হাততালিৰে ছাপোৰ্ট কৰি গ'লে হ'ল, এইটোনে, ও ৰজে ও ৰজে আমি, ও ৰজে ও ৰজে আমি, ও ৰজে ও ৰজে আমি, ও ৰজে ও ৰজে আমি। ইমানেই বিশেষ আৰু দীঘলীয়া মই নকৰোঁ, মাজত বহুত কিবা কিবি গান আছে। এই গানৰ মাজত মানুহৰ অসমীয়া, অসমীয়া গোৱাৰ আচলতে
মই ধৃষ্টতা নাই আৰু অসমীয়া মই ৰিহাৰ্চেল কৰা নাই, তথাপি অসমীয়াৰ পৰিৱৰ্তে আৰু এটা মই গান অকণমান এটা লাইন গাইছোঁ। ৰূপহী দৈমা চেৰা মোনাবেৰী সমায়া নুচানয়া বিবাৰ বানানায়া বিবাৰ বানানায়া। আচলতে গুৰু ভাষা নোহোৱাৰ কাৰণে মোৰ বিসংগতি হৈছে, গুৰু ভাষাই গালে নিশ্চয় ইয়াতকৈ বেছি ভালকৈ গাই দিব পাৰিলোহেঁতেন যা নহওক, তথাপি সকলোৰে মৰম আৰু আদৰ জনাই সম্ভাষণ জনাই মই আনুষ্ঠানিকভাৱে আজিৰ এই হাৰিমু বিলিফাং অৰ্থাৎ সাংস্কৃতিক সন্ধিয়া হে লুংচাৰ কোন মিজুম চুৰ অ' আচ্ছা আমাৰ ককাইদেউ ভদ্ৰকান্ত বড়োৰ ল'ৰা এই লুংচাৰী মিজুম বড়োৰ স্মৃতিক আজি এই সাংস্কৃতিক সন্ধিয়াঘৰ মানে হেৰি উৎসৰ্গা কৰিছে, তাৰ কাৰণে ধন্য মানিছোঁ। মই দশৰত বুলি তাক জানিছিলোঁ আচলতে নিজুম বড়ো, তাক দশৰত বুলি মই মাতিছিলোঁ। দশৰতে দশৰ আত্মাই শান্তি পাওক। আজি সেই লুংচাৰীজনৰ যি আত্মা সেই আত্মাই শান্তি পাওক তাৰ কামনা কৰি মই আনুষ্ঠানিকভাৱে আজিৰ এই সাংস্কৃতিক সন্ধিয়াঘৰ উদ্বোধন হোৱা বুলি ঘোষণা কৰিলোঁ। লগে লগে মই সকলোৰ ওচৰত আগন্তুক নৱবৰ্ষৰ শুভেচ্ছা জনাই মই আশা ৰাখিছোঁ এনেকুৱা ধৰণৰ আকৌ আমি মিলিত হ'ম, পুনৰ সকলোৱে হাঁহি তেমাচা কৰি ধেমালি কৰি আমাৰ উঠি অহা জেনেৰেশ্যনক উঠি অহা প্ৰজন্মক আমি ভাল প্ৰদৰ্শন দেখুৱাব পাৰিম, ভাল শিক্ষিত শিক্ষিত কৰিব পাৰিম। তাৰ কাৰণে আমি প্ৰতিজ্ঞাবদ্ধ হৈ আজিৰ সভাতেই এই মনৰ কামনা বা শুভকামনা ৰাখি মোৰ ক'বলগীয়া বা আনুষ্ঠানিক যি ভাষণ এই ভাষণ সামৰণি মাৰিছোঁ। ধন্যবাদ। ইয়াৰ লগে লগে মই মাতৃ সন্তু আনন্দ কৰিম।